ওম নম শিৱায়। নমস্কার বন্ধুবান সকল, দৈনিক রাশিফল ভিডিওটি স্বাগতম জানাইছো। এই রাশিফলের ভিডিওটি হয়েছে 2024 সনের জানুয়ারি মাহর 22 তারিখের, আর আজির বার হব সোমবার। আজি অত্যন্ত পবিত্র দিন। আজির তিথি হব শুক্লা দ্বাদশী তিথি, নক্ষত্র হব মৃগক্ষীরা নক্ষত্র, আজির যুগ হব ব্রহ্মযুগ, আজির করণ হব ববকরণ, জন্মরাশি হব বিঘ রাশি, তারপিছতে মিথুন রাশি আরম্ভ হব। সূর্য উদয় হব 6:15, সূর্যাস্ত সময় হব 4:53। যদিহে আমার এই চ্যানেলটি প্রথমবারের চাইছে, চ্যানেলটি সাবস্ক্রাইব করে দিবলৈ নাপাহৰিব। আপনাদের সকলে আজির দিনটি ঘরখনত এগছি চাকি বন্তি জ্বলাবলৈ একেবারে নাপাহৰিব। পলম নকৰি আজির গুরুত্বপূর্ণ রাশিফল শিতানলৈ আগবাঢ়ি যাওক। মেঘ রাশি, মেঘ রাশি জাত জাতিকাসকলের আজির দিনটি বড় ভাল দিন বলে কৈছে। কর্মর ক্ষেত্রে আপনার আশা করার ধরনের ফল পাব বলে কৈছে। আপনার উপার্জন বৃদ্ধি হব পাৰে, যার বাবে আপনার মনটো বড় বেশি সুখী হব। ব্যবসায় করার জাতক জাতিকাসকলের কথা কবলে যাতে, আপনি হয়তো আপনার কামত সফলতা পাব, ইয়ার দ্বারা আপনার মনটো বহুত বেশি সুখী হব। আর আপনার অর্থনৈতিক বৃদ্ধির অর্থনৈতিক আপনার ভাবে টনকিয়াল হব বলে কৈছে। টাকা পয়সার আপনার ইনকাম চয়েস মুকলি হব ভাল ভাল, আর সেইখানি ক্ষেত্রে একটা সুন্দর প্রতিফলন দেখব বলে কৈছে। আপনার ব্যবসায় আর অধিক বিকশিত বা আপনার বিকাশ হব, বা সেইখানি ক্ষেত্রে একটা ডেভেলপ দেখবলে সক্ষম হব। আপনার ভাষণ অর্থাৎ আপনার কথা বতরা নিয়ন্ত্রণ করব, অর্থাৎ খং রাগব পরিহার করব। আপনার কথা বতরা করতে মধুরতা আপনার বজায় রাখি কথা বতরাখিনি যদি কয়, নিশ্চয় একটা ভাল প্রতিফলন দেখবলে সক্ষম হব। গতি আপনার কথা বতরা করতে কিছু সাবধানতার অবলম্বন করব। আপনার পরিয়ালত এজন অতিথি আহিব পারে আজি দিনটোত। সরকারি কামত গাফিলতি নকৰিব, অন্যথা লোকসান আপনার হব পাৰে বা লোকসানত ভুগিব লাগিব পাৰে। গতি ধ্যান রাখব লাগিব। আপুনি আপনার জীবন সঙ্গীর লগত কোনো ধরনের কার্য লিপ্ত হওয়া উচিত নহয় এই সময়খিনি। গতি অযথা তর্ক বিতর্কর উপর আপনার দূরত্ব বজায় রাখব লাগিব। প্রেমিক প্রেমিকাসকলের আজির দিনটির বাবে শুভ দেখা পাওয়া গেছে, যেহেতু আজি বনেকল রামজির মন্দির নির্মাণের স্মৃতিত আপনার ঘরত দীপক জ্বলায় বা একচি চাকি বন্তি জ্বলায় মিঠাই বিতরণ করে উদযাপন করব, একটা ভাল প্রতিফলন দেখবলে সক্ষম হব। যদিহে আমার এই চ্যানেলটি একেবারে নতুন হয়, চ্যানেলটি সাবস্ক্রাইব করে দিবলৈ নাপাহৰিব। বিঘ রাশি, বিঘ রাশি জাতক জাতিকাসকলের আজির দিনটি মনত বহুত উৎসাহ থাকিব, কিন্তু চাকরির বাবে বা কর্মর ক্ষেত্রে আপনার কিছু প্রত্যাহ্বান আপনার সম্মুখীন হব লাগিব। কিন্তু সকলো সমস্যা সহজে সম্পূর্ণ করব পাৰিব। আপনার বুদ্ধিমত্তা, নিজের অভিজ্ঞতার, নিজের ট্যালেন্টের আপনার সেই সমস্যাখিনি সম্পূর্ণ বা প্রবলেমখিনি সলভ করব পাৰিব বলে কৈছে। আপনার পরিয়ালত আপনার আর্থিক খরচ বহুত বেশি বাড়ব পাৰে, খরচ পাতি বাড়ব, কিন্তু অযথা খরচের পর আপনাদের দূরত্ব বজায় রাখব লাগবে বা খরচ পাতির আপনাদের দূরত রাখব লাগবে বলে কৈছে। সেইখানি ক্ষেত্রে নিজে ধ্যান রাখব লাগবে। আপনার পরিয়ালত আপনার আর্থিক খরচ বহুত বাড়ব, গতি অলপ হাতখন অলপ টান করে লোব লাগে, অন্যথা অপ্রয়োজনীয়ভাবে টাকা অপচয় করব পারে। ব্যবসায়ীসকলের কথা কবলে যাতে ভাল দিন, কিন্তু বিরোধীর প্রতি অল্প সাবধান হওয়া উচিত, আপনার শত্রুর প্রতি সাবধান হওয়া উচিত বলে কৈছে। আর আপনার কিনা একটা ক্ষতি করবলে চেষ্টা করব পারে ব্যবসায়ের। আপনি আপনার ঘরুয়ার জীবনক শক্তিশালী বা ঘরুয়ার পরিবেশ বা ঘরখনক শক্তিশালী করার বহুত বেশি চেষ্টা করা দেখা যাব। প্রেমিক প্রেমিকাসকলের কথা কবলে যাওতে প্রেম জীবন যাপন করার সকলের বাবে অতি সুখর দিন হব। আপনি আপনার প্রেমিকর সহিতে বা প্রেম জীবন সঙ্গীর সহিতে মিলি বা অতি আনন্দরে আপনাকে সময় কটাব বলে কৈছে। অত্যন্ত শুভ দেখা পাওয়া গেছে, সমস্যাবর সমাধান হব। আপনার ঘরতে বন্ধনকল প্রস্তুত করে আপনাদের মিঠাই বিতরণ করে রামজির মন্দির নির্মাণ আর অবিশেষ উদযাপন আপনাদের করব পাৰিব বলে কৈছে। আর ঘরখনের সুখ সমৃদ্ধির কারণে এইখানে করবলে নাপাহৰিব। যদিহে আমার এই চ্যানেলটি একেবারে নতুন হয়, চ্যানেলটি সাবস্ক্রাইব করে কাষতে থাকা বেল আইকনটি দবাই দিবলৈ নাপাহৰিব। আপনার দিনটি শুভ হোক, আহি থাকা দিনবর সুন্দরভাবে পার হোক তাৰে কামনা করে রাশিফল শিতানের অন্য একটা রাশি আগবাইছো, সেই রাশিটি হয়েছে মিথুন রাশি। মিথুন রাশি জাতক জাতিকাসকলের আজির দিনটি কর্মর ক্ষেত্রে আপনার সম্মান পাব, ইয়ার দ্বারা আপনার মনটো বহুত বেশি আনন্দরে ভরি পড়ব। স্বাস্থ্যর কথা কবলে যাতে স্বাস্থ্যর প্রতি বিশেষ যত্ন লব লাগে, সঠিক সময়ত বনিয়াসকল সঠিক পরিমাণত খাদ্য খাব লাগে, অর্থাৎ খোৱা বোৱাৰ প্রতি টাইম টেবিল মেইনটেইন করব লাগিব, নিজের খাদ্য গ্রহণের সময়সূচী আপনাদের পালন করব লাগিব, স্বাস্থ্যর বিশেষ যত্ন লব লাগে, সঠিক সময়ত আর সঠিক পরিমাণত খাদ্য খাব লাগে আর সঠিকভাবে করব লাগে, নহলে বাহিরের খোৱা বোৱাৰ বস্তুৰ বা সেইখিনিৰ পৰা কিছু আপোনালোকৰ সমস্যা হ'ব পাৰে। গতিকে খোৱা বোৱাৰ প্ৰতি ধ্যান ৰাখিব লাগিব, আপোনালোকৰ স্বাস্থ্য আৰু অধিক অৱনতি ঘটিব পাৰে।
আপুনি আপোনালোকৰ কামৰ ক্ষেত্ৰত বহুত ভাগ্যৱান হ'ব। ব্যৱসায়িক বিষয়টো আপুনি অগ্ৰগতি লাভ কৰিব পাৰে। আপোনালোকৰ ব্যৱসায়টোৱে বহুত বেছি আপোনালোকৰ লাভান্বিত হ'ব। আপোনালোকৰ ব্যৱসায়ত আপুনি আৰ্থিক সুবিধা লাভ কৰিব পাৰে। আপোনাৰ পাৰিবাৰিক সম্পৰ্কত বহুত বেছি গভীৰতা আহিব। আপোনালোকৰ পৰিয়ালৰ পৰিৱেশ বহুত বেছি ভাল হ'ব। ৰাম মন্দিৰ নিৰ্মাণ উপলক্ষে আপোনালোকৰ বহুত বেছি উদযাপন কৰিব পাৰে। ঘৰতে পৰিয়ালৰ সৈতে মন্দিৰলৈ গৈ ভগৱান ৰামৰ দৰ্শন কৰিব পাৰে বা লগতে আপোনালোকৰ মন্দিৰ আদি চাফা কৰিব পাৰে বুলি কৈছে। ৰামজীৰ আশীৰ্বাদত আপোনালোকক সদায় আপোনালোকৰ লগত থাকিব। আপোনালোকে এটা ভাল প্ৰতিফলন নিশ্চয়কৈ দেখিবলৈ সক্ষম হ'ব। খং ৰাগবোৰ পৰিহাৰ কৰি দিনটোৰ আৰম্ভণিৰ পৰা আপোনালোকে কটাবলৈ চেষ্টা কৰিব। নিশ্চয়কৈ এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। আপোনালোকৰ বাবে শুভ ৰং হ'ব হালধীয়া ৰং আৰু শুভ সংখ্যা হ'ব 5। যদিহে আমাৰ এই চেনেলটোত প্ৰথমবাৰৰ বাবে চাইছে, চেনেলটো ছাবস্ক্রাইব কৰি লগতে বেল আইকনটো দবাই দিবলৈ একেবাৰে নাপাহৰিব। আপোনালোকৰ দিনটো শুভ হওক, আহি থকা দিনবোৰ সুন্দৰভাৱে পাৰ হওক তাৰে কামনা কৰি ৰাশি ফল শিতানৰ অন্য এটা গুৰুত্বপূৰ্ণ ৰাশি আগবাঢ়িছোঁ। সেই ৰাশিটো হৈছে কৰ্কট ৰাশি। কৰ্কট ৰাশিৰ জাত জাতিকাসকলৰ আজিৰ দিনটোৰ স্বাস্থ্যৰ কথা ক'বলৈ যাওঁতে আপোনালোকৰ স্বাস্থ্যৰ প্ৰতি বিশেষ গুৰুত্ব দিয়ক। ঋতুভিত্তিক ৰোগৰ বাবে কিছু আপোনালোকৰ কাঁহ চৰ্দি আদি ৰোগত ভুগিব পাৰে। গতিকে স্বাস্থ্যৰ বিশেষ যত্ন লোৱাৰ লগতে চিকিৎসকৰ পৰামৰ্শ লোৱাৰ পিছত ঔষধ সেৱন কৰা উচিত। কৰ্মৰ ক্ষেত্ৰত আপুনি হয়তো কৰ্মৰ ক্ষেত্ৰত কিবা এটা সমস্যাৰ সমাধান কৰিব লাগিব, যাৰ বাবে আপোনালোকৰ ঊৰ্ধ্বতন বিষয়াসকলে আপোনালোকৰ কামত বহুত বেছি সুখী হ'ব। আপোনালোকে সেই প্ৰব্লেমখিনি ছল্ভ কৰিব পাৰিব, তেওঁলোকে আপোনালোকৰ কামৰ শলাগ ল'ব। যদি ব্যৱসায় কৰে ব্যৱসায়ীসকলৰ কথা ক'বলৈ যাওঁতে আজিতো ব্যৱসায়ীসকলৰ পৰিস্থিতি অলপ অসুবিধাজনক হ'ব, কিন্তু ধৈৰ্য ধৰিব লাগিব। আপোনালোকৰ ব্যৱসায়ত লোকচানৰ সন্মুখীন হ'ব পাৰে। প্ৰেমিক প্ৰেমিকাসকলৰ কথা ক'বলৈ যাওঁতে আজিতো আপোনালোকৰ প্ৰেম জীৱন মধ্যমীয়া হ'ব। প্ৰেমিকৰ লগত বিশেষকৈ আপোনালোকক ক'ৰবাত ওলাই যাব পাৰে, কিন্তু যাত্ৰা কৰাৰ সময়ত সাৱধান হোৱাটো উচিত, নহ'লে কিছু সমস্যাৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে। ঘৰত বন্ধুসকল চাকি বন্তি জ্বলাই ৰাম মন্দিৰ নিৰ্মাণৰ উদযাপন কৰিব পাৰিব আৰু পৰিয়ালৰ সৈতে ঘৰতে ৰামজী আৰতি কৰি আৰু অধিক সুখ প্ৰকাশ কৰিব বুলি কৈছে। অত্যন্ত শুভ দেখা পোৱা গৈছে। এই শুভ দিনটোত আপোনালোকে নিজৰ মনৰ পৰা ক্ৰোধভাৱবোৰ খং ৰাগবোৰ আপোনালোকে পৰিহাৰ কৰি বন্ধুসকল চলিবলৈ চেষ্টা কৰক, দিনটো পাৰ কৰিবলৈ চেষ্টা কৰক। নিশ্চয়কৈ এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। যদিহে আমাৰ এই চেনেলটো নতুন হয়, চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো দবাই দিবলৈ নাপাহৰিব। সিংহৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা পোৱা গৈছে। আপোনালোকৰ বাবে লৈ আহিব কিছু নতুন খবৰ। আপোনালোকৰ খৰচ বহুত বেছি বাঢ়িব পাৰে সিংহৰাশি জাতক জাতিকাসকলৰ। কিবা এটা বিষয়ত আপোনালোকৰ মনত বহুত আশা আৰু আনন্দ থাকিব। আপোনাৰ বুদ্ধিৰে খৰচ নিয়ন্ত্ৰণ কৰিব পাৰে, কিন্তু সেইখিনি আপোনালোকে কৰিব জানিব লাগিব, তাৰ বাবে চেষ্টা অব্যাহত ৰাখক বুলি কৈছে। অযথা বাঢ়ি থকা খৰচ পাতি আপোনালোকে নিয়ন্ত্ৰণ কৰিব লাগিব। আপোনালোকৰ স্বাস্থ্যৰ কথা আপোনালোকৰ হেল্থৰ কথা ক'বলৈ যাওঁতে আপোনালোকৰ স্বাস্থ্য সামান্য উঠা নমা হ'ব। আপুনি হয়তো অলপ অসুবিধাৰ সন্মুখীন হ'ব লাগিব পাৰে, কিন্তু আপোনালোকে নিজৰ স্বাস্থ্য পাতিৰ ক্ষেত্ৰত সজাগ হ'ব লাগিব, সচেতন হ'ব লাগিব। কৰ্মৰ ক্ষেত্ৰত আপোনালোকৰ অলপ সাৱধান হোৱাটো উচিত। আপোনালোকৰ প্ৰতিপক্ষৰ প্ৰতি অলপ সাৱধান হওক, তেওঁলোকে আপোনালোকক কিবা এটাৰ ক্ষতি কৰিবলৈ চেষ্টা কৰিব পাৰে। গতিকে ধ্যান ৰাখিব, এক্টিভ হৈ নিজৰ কাম কাজখিনি কৰিবলৈ বা পৰিচালনা কৰিবলৈ চেষ্টা কৰা উচিত। প্ৰেম জীৱনতো শুভ দেখা পোৱা গৈছে। ৰাম মন্দিৰ উপলক্ষে বহুত উদযাপন কৰিব পাৰিব। ঘৰখনত ভগৱান ৰামৰ আৰতি কৰি মিঠাই বিতৰণ কৰি পৰিয়ালৰ সৈতে বন্ধুসকল দীপাৱলী উদযাপন কৰিব পাৰে। ব্যৱসায় কৰা মানুহখিনিৰ কথা ক'বলৈ যাওঁতে ব্যৱসায়ীসকলে নিজৰ ব্যৱসায় সম্প্ৰসাৰণৰ বাবে বহুত বেছি কষ্ট কৰিব লাগিব, তেতিয়া লাভ কৰিবলৈ সক্ষম হ'ব। বন্ধুসকল আপোনালোকৰ ব্যৱসায়টোৱে ভাল এটা লাভৰ দিশত আগবঢ়াব। অযোধ্যা মন্দিৰ নিৰ্মাণৰ উদযাপনৰ লগতে নতুন ব্যঞ্জন আপোনালোকে তৈয়াৰ কৰি উদযাপন কৰি ঘৰত দীপ জ্বলাব পাৰে, এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। বন্ধুসকল সংৰাগবোৰ পৰিহাৰ কৰি নিজৰ আৱেগক নিয়ন্ত্ৰণ কৰি আগবাঢ়ি যাবলৈ চেষ্টা কৰিব। আপোনালোকৰ বাবে শুভ ৰং হ'ব হালধীয়া ৰং আৰু শুভ সংখ্যা হ'ব 5। যদিহে চেনেলটোত একেবাৰে নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। কন্যাৰাশি জাত জাতিকাসকলৰ আজিৰ দিনটোত আপোনালোকৰ শুভ দেখা পোৱা গৈছে। ভাল কৰিবলৈ আপুনি কোনো শিল নোহোৱাকৈ নাৰাখিব, অৰ্থাৎ আপোনালোকে কিছুমান কাম আধৰুৱাকৈ নাৰাখিব বা এলাহভাৱবোৰ পৰিহাৰ কৰিব লাগিব বুলি কৈছে। কাম কৰা মানুহখিনিৰ কথা ক'বলৈ যাওঁতে আপুনি আপোনালোকৰ কৰ্মৰ ক্ষেত্ৰত কোনো ধৰণে অহাৰ কামত মনোনিৱেশ নকৰিব, নিজৰ কামত নিজে কৰিবলৈ চেষ্টা কৰিব লাগে, মনোনিৱেশ কৰিব লাগে বুলি কৈছে। বেলেগ কামত আপোনালোকে মনোনিৱেশ নকৰিব, নহ'লে আপোনালোকৰ কামৰ পৰা বিচলিত হ'ব পাৰে আৰু আপোনালোকৰ ঊৰ্ধ্বতন বিষয়াৰ কিছু আপোনালোকৰ কথা শুনিব লগা হ'ব পাৰে। গতিকে আপুনি এটাই আপোনালোকে সংকল্প লৈ বা এটাই এইম লৈ আপোনালোকে আগবাঢ়ক, নিজৰ কামখিনি কেনেকৈ কমপ্লিট কৰিব।
ব্যবসায়ীসকলৰ কথা কবলৈ যাওঁতে ব্যৱসায়ীসকলৰ বাবে ভাল দিন হ'ব। যদি আপুনি অংশীদাৰিত্বৰে ব্যৱসায় কৰে তেন্তে আপোনাৰ অংশীদাৰে আপোনাক সম্পূৰ্ণৰূপে সহায় কৰিব আৰু আপোনালোকৰ ব্যৱসায়টো বহুত বেছি আগবাঢ়ি যাব পাৰে। যুৱক যুৱতীসকলৰ কথা কবলৈ যাওঁতে তেওঁলোকে নিজৰ কেৰিয়াৰ গঢ়িবলৈ বহুত বেছি কষ্ট কৰিব লাগে আজিৰ দিনটোৰে পৰা, তেতিয়াহে তেওঁলোকে সফলতা লাভ কৰিব পাৰিব। আপোনালোকৰ স্বাস্থ্যৰ কথা কবলৈ যাওঁতে আপোনালোকৰ স্বাস্থ্য ভাল হ'ব, আপোনালোকৰ কোনো ধৰণৰ অসুবিধা নহ'ব। অলপ সময়ৰ বাবে ঠাণ্ডাৰ পৰা সুৰক্ষিত হৈ থকাটো, অত্যধিক চৰ্দিৰ বাবে আপোনালোকৰ ডিঙিত কিছু বিষ হ'ব পাৰে, গতিকে সেইখিনি ক্ষেত্ৰত কিছু ধ্যান ৰাখিব লাগিব। আপোনালোকে পৰিয়ালৰ সৈতে বন্ধুসকল ৰামজীৰ আৰতি কৰক, বন্ধুসকল ৰামৰ পূজা কৰক, পৰিয়ালৰ সৈতে নতুন ব্যঞ্জন প্ৰস্তুত কৰি উদযাপন কৰক। ৰাম মন্দিৰ নিৰ্মাণৰ উদযাপনৰ বাবে নিশ্চয়কৈ আপোনালোকে ঘৰত এগছিকৈ চাকি বন্তি জ্বলাবলৈ একেবাৰে নাপাহৰিব। আপোনালোকৰ ঘৰখনৰ সুখ সমৃদ্ধি বৃদ্ধি পাওক তাৰে কামনা কৰিছোঁ। যদিহে আমাৰ এই চেনেলটোত প্ৰথমবাৰৰ বাবে চাইছে, চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। শুভ ৰং হ'ব বগা ৰং আৰু শুভ সংখ্যা হ'ব 5। বন্ধুসকল আপোনালোকৰ দিনটো শুভ হওক, আহি থকা দিনবোৰ সুন্দৰভাৱে পাৰ হওক তাৰে কামনা কৰি এবাৰ আহিছোঁ ৰাশিফল শিতানৰ অন্য এটা গুৰুত্বপূৰ্ণ ৰাশিলৈ, তুলা ৰাশি। তুলা ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো ভাল হ'ব। যদিহে আপুনি কৰ্মৰ ক্ষেত্ৰত কোনো সমস্যা পাইছিল, সমস্যাবোৰ সমাধান কৰিব পাৰিব। আপুনি সকলো কাম অর্থাৎ বহুতো কাম আপনাদের সহজে আপনাদের কর্মর ক্ষেত্রে করব পাৰিব। আপনার ভাগ্যই আপনার শক্তিশালী করার ক্ষেত্রে বহুত বেশি সহায় করব। যুবক যুবতীসকলের কথা কবলৈ যাওঁতে যুবক যুবতীসকলে যি কাম করব বিচাৰে তাত তেওঁলোকে নিশ্চয়কৈ সফলতা লাভ করব, কিন্তু আপুনি অর্থাৎ যুবক যুবতীসকলে যিকোনো কাম কেবল আপনাদের মনোযোগ কেন্দ্রীভূত করে রখা উচিত, অর্থাৎ মনোযোগে করব লাগিব, তেতিয়াহে আপনাদের সেই কামখিনির ক্ষেত্রে একটা ভাল প্রতিফলন দেখিব। ব্যবসায় করা মানুহখিনি কথা কবলৈ যাওঁতে বা জাতক জাতিকাসকলৰ বিশেষকৈ কথা কবলৈ যাওঁতে ব্যৱসায়ীসকলৰ বাবে এটা ভাল দিন হ'ব। যদি আপোনালোকৰ ব্যৱসায় কোনো ধৰণৰ লোকচান হৈছিলে সেইখিনি ক্ষেত্ৰতো এটা ভাল প্ৰতিফলন দেখিব, নিশ্চয়কৈ সফলতা লাভ কৰিব। প্ৰেম জীৱনতো আপোনালোকৰ শুভ দেখা পোৱা গৈছে। নিজৰ প্ৰেমিকৰ মাজত চলি থকা অৰ্থাৎ আপোনালোকৰ মাজত চলি থকা সমস্যাৰ বা বিবাদবোৰ সমাধানৰ চেষ্টা কৰিব আৰু আপুনি তাত বহুত বেছি পৰিমাণে সফল হ'ব। আপুনি যদি আপোনালোকৰ অযোধ্যালৈ গৈছে তেনেহ'লে পৰিয়ালৰ সৈতে ৰামলালাৰ দৰ্শন কৰাৰ সৌভাগ্য লাভ কৰিব পাৰিব। ঘৰতে থাকি বন্ধুসকল ৰাম মন্দিৰ নিৰ্মাণত আপোনালোকৰ ডাঙৰ অৱদান আগবঢ়াব পাৰে আৰু নতুন ব্যঞ্জন ৰান্ধি ভাল কাপোৰ পিন্ধি উদযাপন কৰিব পাৰে, এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। ঘৰখনৰ সুখ সমৃদ্ধিৰ কাৰণে বন্ধুসকল আজিৰ দিনটোত, আজি এই পবিত্ৰ দিনটোত এগছি চাকি বন্তি জ্বলাবলৈ একেবাৰে নাপাহৰিব। আপোনালোকৰ দিনটো শুভ হওক, আহি থকা দিনবোৰ সুন্দৰভাৱে পাৰ হওক তাৰে কামনা কৰিছোঁ। যদিহে আমাৰ এই চেনেলটোত প্ৰথমবাৰৰ বাবে চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো দবাই দিবলৈ নাপাহৰিব। জয় শ্ৰীৰাম। এবাৰ আহিছোঁ ৰাশিফল শিতানৰ অন্য এটা গুৰুত্বপূৰ্ণ ৰাশিলৈ, সেই ৰাশিটো হৈছে বৃশ্চিক ৰাশি। বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলৰ আজিটো কৰ্মৰ ক্ষেত্ৰত পদোন্নতিৰ সুযোগ পাব পাৰে। আপোনালোকৰ বিষয়াসকলে হয়তো আপোনালোকৰ কামত সুখী হৈ আপোনাক পদোন্নতি দিব পাৰে, ইয়াৰ দ্বাৰা আপুনি বহুত বেছি সুখী হ'ব আৰু আপোনালোকৰ পৰিয়ালত অতি সুখৰ পৰিৱেশ সৃষ্টি হ'ব। ব্যৱসায়ীসকলৰ কথা কবলৈ যাওঁতে আপুনি আপোনালোকৰ ব্যৱসায়ক আগুৱাই নিয়াৰ ওপৰত অধিক গুৰুত্ব দিয়া উচিত। অহাৰ কামত মনোনিৱেশ কৰি কামত পিছ পৰি থাকিব পাৰে। আপুনি আপোনালোকৰ কথা বতৰা নিয়ন্ত্ৰণ কৰা উচিত, কোনো ভুল নকব, ভুল কথা নকব, ভুল ৱৰ্ড নকব, নহ'লে সন্মুখৰ ব্যক্তিজনে আপোনালোকৰ কথাবোৰ অসম্পূৰ্ণ বুলি বিবেচনা কৰিব পাৰে বা নিগেটিভভাৱে ল'ব পাৰে। আপোনালোকৰ স্বাস্থ্যৰ কথা ক'বলৈ যাওঁতে আপোনালোকৰ স্বাস্থ্যৰ একেবাৰে ফিট হৈ থাকিব, আপোনালোকৰ কোনো ধৰণৰ শাৰীৰিক বিষ নাথাকিব। প্ৰেমিক প্ৰেমিকাসকলৰ কথা ক'বলৈ যাওঁতে নিজৰ সংগীৰ সৈতে অধিক ৰোমাঞ্চকৰ দিন বুলি কৈছে কটাব। যুৱক যুৱতীসকলৰ কথা ক'বলৈ যাওঁতে নিজৰ বাবে কিছু সময় উলিয়াওক আৰু নিজৰ কেৰিয়াৰৰ প্ৰতি অধিক গুৰুত্ব বা অধিক মনোযোগ দিয়ক, তেতিয়াহে এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। নিজৰ পৰা বিশ্বাস ৰাখি কামবোৰ কৰিবলৈ চেষ্টা কৰক। ভুল বন্ধুৰ সংগীৰ পৰা বা সংগৰ পৰা আপোনালোকে আঁতৰি থাকক, নহ'লে সমস্যা হ'ব পাৰে। ৰাম মন্দিৰ নিৰ্মাণৰ উপলক্ষে নতুন বস্ত্ৰ পিন্ধি আপোনালোকে মন্দিৰলৈ গৈ হওক বা আপোনালোকৰ ঘৰতে এগছি চাকি বন্তি আপোনালোকে জ্বলাবলৈ নাপাহৰিব, এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। বন্ধুসকল উৎসৱটো আৰু ভাল কৰি তুলিব, আপোনালোকৰ ঘৰখনৰ সুখ সমৃদ্ধি বৃদ্ধি পাব বুলি বিশ্বাস কৰা হৈছে, গতিকে এইখিনি কৰিবলৈ একেবাৰে নাপাহৰিব। যদিহে আমাৰ এই চেনেলটোত প্ৰথমবাৰৰ বাবে চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো দবাই দিবলৈ নাপাহৰিব। এবাৰ আছে ৰাশিফল শিতানৰ অন্য এটা গুৰুত্বপূৰ্ণ ৰাশিলৈ, সেই ৰাশিটো হৈছে ধনুৰাশি। ধনুৰাশি ধনুৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটোৰ শুভ দেখা পোৱা গৈছে। কৰ্মৰ ক্ষেত্ৰত আপুনি সম্পূৰ্ণ সততাৰে আপোনালোকৰ কৰ্মৰ ক্ষেত্ৰত কামবোৰ কৰিব, যাৰ বাবে আপোনালোকৰ মনটো অতি সুখী হ'ব আৰু আপোনাৰ মনটোৱে বহুত বেছিকৈ আপোনালোকৰ সন্তুষ্টি লাভ কৰিব। আপোনালোকৰ মনটো বহুত বেছি আপোনালোকৰ আনন্দিত হ'ব আৰু আপোনালোকৰ বৈবাহিক জীৱনত কিছু অসুবিধা হ'ব পাৰে, জীৱনসংগীৰ আচৰণত আপুনি অলপ অশান্তি পাব পাৰে, সেইবাবে আপুনি লাহে লাহে আপোনালোকৰ জীৱনসংগীক বন্ধুসকল বুজিবলৈ চেষ্টা কৰিব লাগে আৰু তেওঁৰ
আপোনাৰ সমস্যাবোৰ আপোনালোকৰ বুজিবলৈ আপোনালোকে চেষ্টা কৰিব লাগে বুলি কৈছে, বা সমস্যাবোৰ নিশ্চয় বুজি পাব আৰু লাহে লাহে সকলো পৰিস্থিতি ভাল হ'ব। ব্যৱসায় কৰা জাতক জাতিকাসকলৰ কথা ক'বলৈ যাওঁতে ব্যৱসায়ৰ ক্ষেত্ৰত আপোনালোকৰ বাবে বহুত বেছি ভাল দিন, আপোনালোকৰ ব্যৱসায়ত বহুত বেছি আগবাঢ়ি যাব পাৰিব, যাৰ বাবে আপুনি আৰ্থিক সুবিধাও লাভ কৰিব, আপোনাৰ টকাৰ অভাৱ কিছু আপোনালোকৰ নাইকিয়া হ'ব। যুৱক যুৱতীসকলৰ বাবেও আজিৰ দিনটো ভাল হ'ব, যুৱক যুৱতীসকলে যদি কৰ্মৰ ক্ষেত্ৰত আগবাঢ়ি যাবলৈ চেষ্টা কৰে তেওঁলোকে নিশ্চিতভাৱে সফলতা লাভ কৰিব আৰু আপোনাৰ অৰ্থাৎ যুৱক যুৱতীসকলৰ কেৰিয়াৰো ভাল হ'ব বুলি কৈছে। আপোনালোকে নিজৰ ঘৰত বন্ধুসকল এগছি চাকি বন্তি জ্বলাই বা নতুন ব্যঞ্জন আপোনালোকে প্ৰস্তুত কৰি ৰামলালাৰ প্ৰতিমা আপোনালোকে পূজা আৰু ৰাম মন্দিৰ নিৰ্মাণৰ উদযাপন আপোনালোকে কৰিব পাৰে বুলি কৈছে, ঘৰতে এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। যদিহে আমাৰ এই চেনেলটোত একেবাৰে নতুন হয় চেনেলটো ছাবস্ক্রাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো দবাই দিবলৈ নাপাহৰিব। আপোনালোকৰ দিনটো শুভ হওক, আহি থকা দিনবোৰ সুন্দৰে পাৰ হওক, এই পবিত্ৰ দিনটোত আপোনালোকে মনৰ পৰা কোট ভাৱবোৰ পৰিহাৰ কৰিব। মকৰ ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা পকিছে, কৰ্মৰ ক্ষেত্ৰত বা কাৰ্যালয়ৰ ক্ষেত্ৰত সাধাৰণতে ফলপ্ৰসূ দিন হ'ব, আপোনাৰ কোনো ধৰণৰ সমস্যা আজিৰ দিনটোত নাথাকিব। দৈনন্দিন খৰচ সামান্য বৃদ্ধি পোৱাৰ বাবে আপুনি চিন্তাত পৰিব পাৰে, হাতখন অলপ টানিব লাগে, টানি ধৰিব লাগিব, খৰচ পাতি আপোনালোকে নিয়ন্ত্ৰণ কৰিব লাগিব, সেইকাৰণে কৈছে যে হাতখন অলপ আপোনালোকে টানি ধৰিব লাগে, তেতিয়াহে আপুনি খৰচ নিয়ন্ত্ৰণ কৰিব পাৰিব, নহ'লে আপোনাৰ মানসিক চিন্তা বাঢ়িব পাৰে, চিন্তা চৰ্চা বাঢ়িব টকা পইচাৰ সমস্যাক লৈ। কিন্তু এইটো মাত্ৰ অলপ সময়ৰ বাবে, পিছত সকলো ঠিকেই হ'ব, সেইবাবে আপুনি কিবা এটা বাবে অধিক চিন্তিত হ'ব। আপোনাৰ স্বাস্থ্যৰ কথা ক'বলৈ যাওঁতে আপোনালোকৰ স্বাস্থ্যৰ উত্থান পতন হ'ব পাৰে, কেতিয়াবা আপুনি অনুভৱ কৰিব যে আপোনালোকৰ স্বাস্থ্য একেবাৰে সুস্থ আৰু কেতিয়াবা আপোনালোকে ভাবিব স্বাস্থ্যত কিছুমান বা হেল্থৰ কিছু ডাঙৰ প্ৰব্লেম আছে, তেনেকুৱা ধৰণৰ এটা মনলৈ আপোনালোকৰ থিংকিং বা ভাৱ আহিব পাৰে। আৰু কেতিয়াবা আপুনি অনুভৱ কৰিব যে আপুনি বহুত অসুস্থ, সেয়ে কৈছে ধৈৰ্য ধৰি নিজৰ হেল্থৰ প্ৰতি ধ্যান ৰাখিব লাগিব। ব্যৱসায়ীসকলৰ বাবে আজিৰ দিনটো স্বাভাৱিক দিন হ'ব, ব্যৱসায়ীসকলৰ বাবে আজিৰ দিনটো নিজৰ ব্যৱসায়ত যিকোনো ধৰণৰ ধনৰ সৈতে টকা পইচাৰ সৈতে অতি সাৱধানে মোকাবিলা কৰিব লাগে, অৰ্থাৎ আগবাঢ়িব লাগে, নহ'লে কোনো ব্যক্তি আপোনালোকক ঠগিব পাৰে, লোকচান কৰিব পাৰে, যাৰ বাবে আপুনি বিপদতো পৰিব পাৰে কিছুমান ক্ষেত্ৰত। বন্ধুসকল ধ্যান ৰাখিব লাগিব, প্ৰেম জীৱনতো শুভ দেখা পকিছে, ছাত্ৰ ছাত্ৰীসকলৰ আজিৰ দিনটোত অধ্যয়নৰ প্ৰতি মনোযোগ দিব লাগিব, ভগৱান ৰাম মন্দিৰ নিৰ্মাণৰ স্মৃতি দীপাৱলী উদযাপন আৰু দীপ জ্বলোৱাৰ আৰম্ভ কৰিব ঘৰখনত, আপুনি ঘৰৰ বাহিৰত ৰংগোলী বনাব পাৰিব, বাচন বৰ্তন প্ৰস্তুত কৰি বা মিঠাই আপোনালোকে আপোনালোকৰ দি আপোনালোকৰ সুখ দুগুণ আপোনালোকে কৰিব পাৰিব, ঘৰখনৰ সুখ সমৃদ্ধি বৃদ্ধি পাব, নিজৰ কথা বতৰা মধুৰতা আনিবলৈ চেষ্টা কৰিব, খং আগবোৰ পৰিহাৰ কৰিব, নিশ্চয়কৈ এটা ভাল প্ৰতিফলন আজিৰ দিনটো দেখিবলৈ সক্ষম হ'ব। বন্ধুসকল যদিহে আমাৰ এই চেনেলটোত একেবাৰে নতুন হয় চেনেলটো ছাবস্ক্রাইব কৰি কাষতে থকা বেল আইকনটো দবাই দিবলৈ নাপাহৰিব। আপোনালোকৰ দিনটো শুভ হওক, আহি থকা দিনটো সুন্দৰভাৱে পাৰ হওক, তাৰে কামনা কৰি এইবাৰ আহিছোঁ ৰাশিফল শিতানৰ অন্য এটা গুৰুত্বপূৰ্ণ ৰাশিলৈ, সেই ৰাশিটো হৈছে কুম্ভ ৰাশি। কুম্ভ ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটোৰ শুভ দেখা পোৱা গৈছে, কৰ্মৰ ক্ষেত্ৰত কাম কৰিবলৈ চেষ্টা কৰক, যিখিনি আধৰুৱা কাম আছে তাত সফলতা লাভ কৰিব পাৰিব, যাৰ ফলত আপোনালোকৰ মনোবল বৃদ্ধি পাব বুলি কৈছে, আজিৰ দিনটোৰ কনফিডেন্স বাঢ়িব। কৰ্মৰ ক্ষেত্ৰত আপোনালোকৰ বাবে এটা ভাল দিন হ'ব, কৰ্মৰ ক্ষেত্ৰত উন্নতিৰ সুযোগ পাব পাৰে, আপোনালোকৰ কাম সম্পূৰ্ণ কৰাৰ ক্ষেত্ৰত আপোনালোকৰ সহকৰ্মীসকলে সম্পূৰ্ণৰূপে আপোনাক আজিৰ দিনটোত সহযোগ কৰিব, যিয়ে আপোনালোকক বহুত বেছি শান্তি দিব। আপোনালোকৰ গ্ৰহৰ জীৱনৰ কথা ক'বলৈ যাওঁতে আপোনালোকৰ গ্ৰহ জীৱন স্বাভাৱিক হ'ব, আপোনালোকৰ জীৱনত শান্তি বজাই ৰাখক বুলি কৈছে, আৰু কোনো কথাতে বেছি খং নকৰিব আজিৰ দিনটোত, সীমাৰ বাহিৰত আপোনালোকৰ গ'লে সমস্যা হ'ব পাৰে। যুৱক যুৱতীসকলৰ কথা ক'বলৈ যাওঁতে নিজৰ কেৰিয়াৰ গঢ়িবলৈ চেষ্টা কৰিব, আপোনাৰ প্ৰচেষ্টা সফল ৰূপ দিব। আপোনালোকৰ স্বাস্থ্যৰ কথা ক'বলৈ যাওঁতে আপোনালোকৰ স্বাস্থ্য ভাল হ'ব, আপোনাৰ কোনো ধৰণৰ শাৰীৰিক বিষ নাথাকিব, কিন্তু ঋতুভিত্তিক ৰোগৰ পৰা নিজকে আপোনালোকে বচাই চলিব লাগিব, আপোনালোকৰ মনটো আপোনালোকৰ সন্তান হৈ সুখী হ'ব বৈবাহিক জীৱন। বন্ধুবান্ধীসকল আজিৰ এই পবিত্ৰ দিনটোত আপোনালোকে নিজৰ ঘৰতে আপোনালোকে পোহৰ উৎসৱ পালন কৰিব পাৰে আৰু নতুন ব্যঞ্জন প্ৰস্তুত কৰি উদযাপন কৰিব পাৰে, যিকোনো মন্দিৰ আদিত আপোনালোকে চাবলৈ যাব পাৰে বা দৰ্শন কৰিব পাৰে, আপুনি বহুত বেছি মানসিক শান্তি পাব বুলি কৈছে, ঘৰখনৰ সুখ সমৃদ্ধি বৃদ্ধি পাব। আজিৰ দিনটো সংগ্ৰামবোৰ পৰিহাৰ কৰিব, অহংভাৱবোৰ পৰিহাৰ কৰি আগবাঢ়ি যাবলৈ চেষ্টা কৰিব। আপোনালোকৰ বাবে শুভ ৰং হ'ব বগা ৰং আৰু শুভ সংখ্যা হ'ব 5। যদিহে আমাৰ এই চেনেলটোত একেবাৰে নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো দবাই দিবলৈ নাপাহৰিব। আপোনালোকৰ দিনটো শুভ হওক, আহি থকা দিনবোৰ সুন্দৰভাৱে পাৰ হওক, তাৰে কামনা কৰি ৰাশিফল শিতানৰ অন্য এটা গুৰুত্বপূৰ্ণ ৰাশিলৈ সেই আগবাঢ়িছোঁ, সেই ৰাশিটো হৈছে মীন ৰাশি।
মীন রাশি জাতজাতিকাসকলৰ আজি দিনটো শ্রমজীৱী মানুহখিনি অথবা জাতজাতিকাসকলৰ কথা ক'বলৈ যাওঁতে আপোনালোকৰ কিছু সতর্কতাৰ দিন হ'ব। আপোনালোকৰ প্ৰতিদ্বন্দ্বীয়ে আপোনালোকৰ কৰ্মৰ ক্ষেত্ৰত কিছু ডাঙৰ ক্ষতি কৰিব পাৰে, গতিকে অলপ সাৱধান হওক, অন্যথা আপোনালোকৰ উদ্ধতন বিষয়ৰ তিৰস্কাৰৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে। খৰচ নিয়ন্ত্ৰণ কৰিবলৈ চেষ্টা কৰক, অপ্ৰয়োজনীয় খৰচ আপোনালোকে নকৰিব বা অপ্ৰয়োজনীয় কামত ধন খৰচ হ'ব পাৰে, অন্যথা ধনৰ অভাৱৰ সন্মুখীন হ'ব পাৰে। নিজৰ স্বাস্থ্যৰ কথা ক'বলৈ যাওঁতে নিজৰ স্বাস্থ্য পাতিৰ ক্ষেত্ৰত সম্পূৰ্ণ যত্ন লওক, পেটৰ লগত জড়িত সমস্যাবোৰক আওকাণ নকৰিব। কোনো সমস্যাৰ হ'লে চিকিৎসকৰ লগত যোগাযোগ কৰিব পাৰে। আপোনালোকৰ গ্ৰহ জীৱনৰ কথা ক'বলৈ যাওঁতে আপোনালোকৰ গ্ৰহ জীৱন ভাল হ'ব। আপুনি আপোনাৰ সম্পৰ্ক সুন্দৰ আৰু শক্তিশালী কৰাৰ বাবে সম্পূৰ্ণ প্ৰচেষ্টা চলাব আৰু আপোনালোকৰ প্ৰচেষ্টাইও সফল হ'ব। আপোনালোকে নিজৰ ঘৰত এগছি চাকি বন্তি জ্বলাই মিঠাই বনাই ৰামজী মন্দিৰ নিৰ্মাণৰ উদযাপন আপোনালোকে কৰিব পাৰিব। দৰিদ্ৰ লোকলৈ দান দিব পাৰে, এজন আৰ্তজনক সহায় কৰি আপুনি আপোনালোকৰ দিনটো ভাল কৰি তুলিব পাৰে, গতিকে এইখিনি কৰিবলৈ একেবাৰে নাপাহৰিব। নিশ্চয়কৈ এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। বন্ধুসকল, আপোনালোকৰ দিনটো শুভ হওক, আহি থকা দিনবোৰ সুন্দৰ পাৰ হওক। যদিহে আমাৰ এই চেনেলটোত প্ৰথমবাৰৰ বাবে চাইছে, চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়াৰ লগতে বেল আইকনটো দবাই দিব, আপোনালোকৰ আত্মীয় বৰ্গৰ পৰিয়ালবৰ্গলৈ ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। বন্ধুবন্ধুসকল, অনুগ্ৰহ কৰি কমেণ্ট বক্সত ওম নম শিৱায় জয় শ্ৰীৰাম লিখিবলৈ নাপাহৰিব। আপোনালোকৰ দিনটো শুভ হওক, বছৰটো সুন্দৰভাৱে পাৰ হওক, মনৰ ইচ্ছাবোৰ পূৰণ হওক, তাৰে কামনা কৰি আজিৰ গুৰুত্বপূৰ্ণ ৰাশিফল ভিডিঅ'টো ইমানেই। ধন্যবাদ।